এই দাইলখন আপুনি কিহৰ লগত প্ৰিফাৰ কৰিব বাৰু আমি কিন্তু ভাতে দিয়ে খালোঁ ভতুৱা যে কিন্তু ৰুটিৰ লগত খাবলৈও বহুত ভাল মানে বহুত টেষ্ট লাগে মই ওলকবিটো অপচনেল হয় কিন্তু মই গোটাকৈ ওলকবি দিলে দাইল হওক বা এনেকৈ খাই বিৰাট ভাল পাওঁ সেইটো কাৰণে দিলোঁ মই গাজৰ এটা দিলোঁ দি দুটা চিটি মৰাই ল'ম বেছি নামাৰোঁ একদম গিলগিলীয়াকৈ বইল হ'বলৈ নিদিওঁ অকণমান টান হৈ থাকিবলৈ দিম এই নিমখ অকণমান দি পেলাই মই দুটা চিটি মৰাই ল'ম তাৰপিছত এইফালে ৰেডি কৰি ল'লোঁ তাতে যিখিনি দিম বুলি ভাবিছোঁ আদা নহৰু পিঁয়াজ খিচমিচ বাদাম কাজু বাদাম আৰু এটা বিলাহী ল'লোঁ প্ৰথমতে মই এইখিনি ভাজি ল'ম অকণমানকৈ তেল দি পেলাই পিঁয়াজ এইখিনি যিখিনি মই দেখুৱালোঁ সেইখিনি মই অকণমানকৈ ভাজি ল'ম ভাজি উঠি অকণমান ঠাণ্ডা হ'বলৈ দিম ঠাণ্ডা হ'বলৈ দি গোটেইখিনি ভাজোঁতে মই ইয়াতো অকণমানকৈ নিমখ দিছোঁ দেই নিমখ দিছোঁ তাৰপিছত অকণমান জিৰা আৰু ধনিয়াৰ মানে গুড়া দিছোঁ কাৰণ পিছত আৰু মই একো মছলা মানে ব্যৱহাৰ নকৰোঁ মছলা মই এনেও খুব কমেই ব্যৱহাৰ কৰোঁ তথাপিও তাৰমানে মই পিছত আৰু একো মছলা ব্যৱহাৰ নকৰোঁ এইখিনি এনেকৈ ভাজি ল'লোঁ লৈ পেলাই ঠাণ্ডা হ'বলৈ দিম ঠাণ্ডা হোৱাৰ পাছত মই হেৰি কৰি ল'ম পেষ্টটো বনাই ল'ম মিক্সাৰৰ পেষ্টটো ধুনীয়াকৈ বনাই ল'ম বনাই ল'লোঁ তাৰপিছত সেইখন কেৰাহীতে অকণমান তেল দিছোঁ দি পেলাই মিঠি গুটি কেইটামান দিছোঁ মানে এক্সট্ৰা এটা ফ্লেভাৰৰ কাৰণে তাৰপিছত দুটা তেজপাত দিছোঁ মই ক'লোঁ নহয় মই একো ব্যৱহাৰ নকৰোঁ ইয়াতে বেলেগ মছলা বুলিবলৈ আৰু তাৰপিছত এইখিনি ভাজি লৈ এয়া দাইলখিনি দেখিছেনে প্ৰায় অলপ টান হৈ আছে একদম গিলগিলীয়াকৈ মানে হেৰি নকৰোঁ জাষ্ট দুটা চিটি দিয়াইছোঁ মানে সেয়া চাওকচোন এটা হৈ আছে দেখিছেনে তাৰপিছত এই পেষ্টখিনি মই ধুনীয়াকৈ অকণমান ভাজি ল'লোঁ তাৰপিছত এই খিচমিচটো আপোনালোকে পিচিও দিব পাৰে দেই অপচনেল হয় মই গোটাকৈ দিছোঁ গোটাকৈ মানে পিছত খাই ভাল লাগে অলপমান গোটাকৈ থাকিলে সেইটো কাৰণে পিছত খিচমিচ দুটামান দিলোঁ দি অকণমান জালুকৰ গুড়া দিছোঁ জালুকৰ গুড়াটো আপোনাৰ এক্সট্ৰা ফ্লেভাৰ এটা আনে আৰু এনেও মানে কি হয় মগু দালি এনেকৈ বনালে মানে মগু দালি হওক আৰু কেতিয়াবা মই বনাওঁ ক'লা মচুৰ দালি গোটা যিটো তাতো এনেকৈ জালুক দিলে খাই মানে বেলেগ এটা সোৱাদ আহে তাৰপিছত এয়া ধুনীয়াকৈ এইখিনি দি দিলোঁ দি পিছত আৰু বেলেগ একো কৰিব লগা নাথাকে আৰু এয়া চাওকচোন ধুনীয়া কালাৰটো ইমান ধুনীয়া হয় আৰু অকণমান দেৰি উতলিবলৈ দিলোঁ শেষত এয়া মই 2 চামুচ ঘিউ দিলোঁ তাৰপিছত একেবাৰে শেষত আৰু ধনিয়া পাত অলপমান দি ধনিয়া পাত নাথাকিলে আপুনি কচুৰি মেথিও দিব পাৰে দুইটাৰে মানে গোন্ধটো হওক বা টেষ্টটো হওক অলপ বেলেগকৈ আহে মোৰ যিহেতু ধনিয়া পাত আছিলে সেয়ে মই ধনিয়া পাতেই দিলোঁ দি ধুনীয়াকৈ বনাই আপুনি যিহৰ লগতে খায় ৰুটিৰ লগত হ'লেও ভাতৰ লগত হ'লেও আমি কিন্তু ভাতৰ লগতে খালোঁ ভতুৱা যে সেইটো কাৰণে ভাতৰ লগতে খালোঁ আৰু কিন্তু ৰুটিৰ লগত খাবলৈও বিৰাট মানে ভাল লাগে খাই আৰু এইফালে বনাইছিলোঁ কলডিল বেচন দি পেলাই পকৰা তাৰপিছত আৰু ধুনীয়াকৈ সজাই পৰাই ল'লে খাবলৈও ভাল লাগে ন এনেকৈ গতিকে এতিয়া আমি খাওঁ আৰু আপোনালোকে চাওক ভাল লাগিলে কমেণ্ট এটা কৰি জনাব আৰু ধন্যবাদ শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে এনেকৈ চেষ্টা কৰোঁ আৰু মাজে মাজে সৰুকৈ 2-এটা ভিডিঅ' দিবলৈ ভিডিঅ'বোৰ যদি চাই ভাল পায় প্ৰফাইলটো ফ'ল' কৰি ল'ব আৰু আগলৈ ঠেলা মাৰি দিব দেই